Namaskar Ruhu Prabhat. Rajor cricket itihasor hat khottur bosoriya protikhar antoporil. Team India men in blue stan love korise ahom hontan Riyan Porage. Namaskar aru batori hoite studio t moi Gitashri aru ei muhurtot apunalok prothome jonam je jehetu BCCI ghokhona korise Zimbabwe tourar bhartiya squad or talikat antarbhukto hoise Riyan Poragor nam. Men in blue jersey poridhan kora ahom totha uttor pubor prothom goraki cricketer rupe Riyane rosile obhile khobese. Bhartiya mohila cricket dolot ahomor hoi kheli ase Uma Chhetriye. Kintu bhartiya purukh cricket dolot uttor pubor prothom goraki cricketer hoise etia Riyan Porag. বর্তমান নাগপুরত অনুশীলনত ব্যস্ত রিয়ান পরাগ ইপিনে বিসিসিআইয়ে জিম্বাবুয়ে টুরৰ ভাৰতীয় দল ঘোষণা কৰাৰ পিছতে সোশ্যাল মিডিয়া যোগে রিয়ানক অভিনন্দন জনাইছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আসলতে রিয়ান পরাগৰ অন্তৰ্ভুক্তিয়ে যথেষ্ট উৎফুল্লিত কৰিছে ক্রিকেট অনুৰাগী বন্ধুক জুলাইত হবলগিয়া টি20 সিরিজত প্রথমবার আমি দেখা পাইছো অসমৰ পৰা এজন পুৰুখে ভাৰতীয় দলত স্থান পাইছে আৰু আমি ৰিয়ান পৰাগৰ নামটো আজি বিসিসিআই উলুৱা লিষ্টখন দেখি দেখা পাই খুব ভাল লাগিছে অসমবাসী হিচাপে খুব গৌৰৱ অনুভৱ কৰিছো তথা এছিয়াৰ সভাপতি হিচাপেও আজি মই ভাবোঁ যে অসম ক্ৰিকেট সন্থাৰ আমাৰ এই কমিটিখন বা এই কাৰ্যকালত আমি যিমান কষ্ট কৰিছোঁ আমি দুজনকৈ খেলুৱৈক আমি ভাৰতীয় দললৈ পঠাব পাৰিছোঁ প্ৰথমতে আছিলে মহিলা উমা ছেত্ৰী দ্বিতীয়তে এতিয়া পুৰুষৰ দলত রিয়ান পরাগ আর পুরুষ বলে কলে সদায় মানুষের চকুত মেইন ক্রিকেট টিম ধরে আকর্ষণ হয়ে থাকে আর তার লগতে এই টি-20 সিরিজ রিয়ানের কারণে খুব একটা গুরুত্বপূর্ণ সময় কারণ এই দলটুত বিরাট কোহলি নাই রোহিত শর্মা নাই সূর্যকুমার যাদব নাই যখন প্লেয়ার এটা টি-20 খেলি আছে ওয়ার্ল্ড কাপ খেলেছে কোনো প্লেয়ার নাই শুভমন গিল এজ এ ক্যাপ্টেন এই দলটুত আহিছে ভাবো রিয়ান পরাগে খেলার সুবিধা পাব কারণ আমি বহু সময় দেখা পাওঁ দলত থাকিলেও প্লেয়িং ইলেভেনত কেতিয়াবা খেলিব নাপায় প্লেয়াৰে মই আশা কৰোঁ ৰিয়ান পৰাগ প্লেয়িং ইলেভেন খেলাত সুবিধা পাব আৰু খেল দেখুৱাব পাৰিব কাৰণ ইণ্ডিয়া টীমত বহুত প্লেয়াৰ আহে আৰু বহুত প্লেয়াৰ কেতিয়াবা নাপাতাও হৈ যায় মই আশা কৰোঁ অসমবাসীৰ প্ৰত্যেকজন ব্যক্তিৰ ৰিয়ানৰ লগত আশীৰ্বাদ আছে সকলো শুভেচ্ছা জনাইছোঁ ৰিয়ানে যাতে ভাল প্ৰদৰ্শন দেখুৱাই আগন্তুক সময়ত অকল জিম্বাবুৱে তৰে নহয় যি আগন্তুক খেল আহিব লগা আছে সকলো যাতে দলত ৰিয়ান পৰাগৰ নাম সদায় নিশ্চিত হৈ থাকে তাকে মই কামনা কৰিছোঁ আৰু ৰিয়ান পৰাগলৈ অসম ক্ৰিকেট সন্থা আৰু অসমবাসীৰ শুভেচ্ছা জনাইছোঁ তৰংগ গগৈ এছিয়াৰ সভাপতিগৰাকীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে এফালে ৰিয়ান পৰাগ যিহেতু অন্তৰ্ভুক্ত হৈছে ৰিয়ান পৰাগৰ পিতৃ ক্ৰিকেটাৰ পৰাগ দাসৰ সৈতে কথা পাতিছিল আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে আগতে এই মুহূৰ্তত তেখেতসকলৰ পিতৃ পৰাগ দাস আমাৰ লগত আছে আপোনাক কংগ্ৰেচুলেশ্যন জনাইছোঁ থেংক ইউ সকলোৱে অকল মোলৈ নহয় সকলো অসম তথা নৰ্থ ইষ্টৰ সকলো ৰাইজলৈকে ধন্যবাদ জ্ঞাপন কৰোঁ আমিতো কৈ আছিলোঁ যে জিম্বাবুৱে টুৰত পাব পাব আশা কৰি আছিলোঁ এতিয়া বিসিসিআই আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে কি ক'ব 100% ভাল লাগিছে আৰু এই দিনটোৰ কাৰণে আমি সকলোৱে ৰখি আছিলোঁ এজ পেৰেণ্টছ ডেফিনেটলি মনটো ৰখিমেই কিন্তু অসম তথা গোটেই নৰ্থ ইষ্টৰ গোটেই সকলো ৰাইজে ৰখি আছিলে আৰু এই দিনটো অহাটো এটা আমাৰ কাৰণে এটা বহুত ডাঙৰ গৌৰৱৰ কথা এটা কাৰণ আজি 1947ৰ পৰা আজিলৈকে মানে অসমৰ পৰা চিনিয়ৰ ইণ্ডিয়া কোনো ল'ৰা খেলিব পৰা নাই কোনো বয়জ খেলিব পৰা নাছিলে আজি ৰিয়ানে সেই বস্তুটো সেই দুৱাৰখন ব্ৰেক কৰিলে আৰু মই ভাবোঁ যে আশা কৰোঁ যে নেক্সট কামিং ছিজনত আকৌ ৰিয়ানক ফ'ল' কৰি বা ৰিয়ানক দেখি পেলাই জুনিয়ৰ ল'ৰা দুই এটা আৰু যাতে ওলায় আৰু যাতে সোমাই চিনিয়ৰ ইণ্ডিয়া দিব তেতিয়াহ'লে আৰু বেছি ভাল লাগিব ৰিয়ানৰ জন্ম 10 নৱেম্বৰ 2001ত গতিকে আমি 2003 মানৰ পৰা যেতিয়া মালিগাঁৱৰ পৰা সেই জীৱন যাত্ৰা যে আৰম্ভ হৈছিলে ক্ৰিকেটৰ অকণমান জনাওকচোন 100% তেতিয়া মই তাতে হেৰি কৰিছিলোঁ তেতিয়া মই ৰেলৱে কোৱাৰ্টাৰত আছিলোঁ আৰু কোৱাৰ্টাৰ তাতে থাকোঁতে তাৰপৰাই তাক মই ষ্টাৰ্ট কৰিছিলোঁ যেতিয়া সেইখিনি সময়ত ময়ো কাৰেণ্ট খেলি আছিলোঁ তেতিয়া মই যেতিয়া ফাৰ্ষ্ট যেতিয়া দেখিছোঁ যেতিয়া মই মিৰৰত মই এটা মোৰ ড্ৰিল কৰা অভ্যাস এটা আছিল যেতিয়া মই খেলি আছিলোঁ ড্ৰিল কৰি থাকোঁতে সেই প্লাষ্টিক বেট এখন লৈ পেলাই মোৰ আগত ড্ৰিল কৰি থাকে সেই তাৰপৰা ষ্টাৰ্ট হৈছে ষ্টাৰ্ট হোৱাৰ পিছত যেতিয়া দেখিছোঁ তাৰ যেতিয়া ইণ্টাৰেষ্ট আছে সেইটো কাৰণে আৰু মোৰ লাকিলি ভাল লাক ভাল হ'ল মই য'ত কোৱাৰ্টাৰ আছিল তাতে এটা তিনিকুণীয়া ফিল্ড এখন আছিলে তাতে মই জানাত নুৰুল্দা বুলি পেলাই আমাৰ এক্স ক্ৰিকেটাৰ তেওঁ এটা কোচিং চেণ্টাৰ এটা খুলিছিলে তাতে কংক্ৰিট এখন বনাইছিলে সেই কংক্ৰিটখন তেওঁ কোচিং চেণ্টাৰ বন্ধ হৈ গ'ল তাৰপিছত কংক্ৰিটখন থাকি গ'ল লাকিলি মই সেই কংক্ৰিটখন পালোঁ আৰু ৰিয়ানক সেই তাতে জংঘলখিনি চাফা কৰি তাৰপৰা মই ক্ৰিকেটটো ষ্টাৰ্ট কৰাইছোঁ এটলিষ্ট বেচিকটো মই তাৰপৰা বনাই পেলাই তাৰপিছত যেতিয়া মই ইয়ালৈ শ্বিফ্ট কৰিলোঁ ইয়ালৈ শ্বিফ্ট কৰাৰ পিছত মই আকৌ যি তাতে গ'লোঁ ষ্টেডিয়ামত গ'লোঁ তেনেকৈয়ে তাৰ ক্ৰিকেট হেৰিটো জাৰ্ণিটো ষ্টাৰ্ট হৈছে আমি শুভমন গিলৰ পৰা সঞ্জু ছেমছনৰ পৰা গোটেইখিনি যশস্বী জয়ছোৱাল সব আছে টীমটো কেনেকুৱা লাগিছে টীমটো ডেফিনেটলি এতিয়া ইয়ং ছাইড এটা বনাইছে আৰু ভালকৈ মই একচুৱেলি টীমটো মই ভালকৈ একদম ডিটেইলছ চোৱাওঁগৈ তথাপিতো যিটো দেখিছোঁ মই থুলমূলকৈ যিখিনি চাইছোঁ ইয়ং ছাইড এটা বনাইছে কাৰণ ইণ্ডিয়ান টীমৰ যিটো ছিটুৱেশ্যন বেঞ্চ ষ্ট্ৰেণ্থ ছলিড বেঞ্চ ষ্ট্ৰেণ্থ এটা
কারণ অলরেডি ইন্ডিয়া দুটা টিম বনিব পৰা রেডি হৈ আছে এটা ঠিক তেনেকে হয়তো বিসিসিআই গৈ আছে কারণ এটা নেক্সট এটা ওয়ার্ল্ড কাপৰ পিছত এইটা সিরিজত সম্ভব ইয়ংস্টার ব্লক চান্স দিব বা কোনে কেনেকে কি কৰিব পাৰে তারপর হেনেকে যাতে তেওঁলোকে পিক কৰে খেল যেহেতু 6, 7, 10 আৰু 13, 14 আমি সকলোৱে আশা কৰিছে ৰেভি মেচৰে ভাল ইনিংছ হওক আপুনি কেনেকুৱা আশা কৰিব 100% যদি হলেতো ভালেই লাগিব কাৰণ আৰু সকলোৱে ৰান কৰিম বুলিয়ে যায় ৰিয়ানো সেনেকৈয়ে যাব মেচ জিকাম বুলিয়ে যাব যদি ৰান কৰিব পাৰে বা মেচ জিকাব পাৰে ইণ্ডিয়া টীমক ডেফিনেটলি তাতকৈ আৰু ভাল খবৰ হ'ব নোৱাৰে আশাবাদী যথেষ্ট সকলো অন্ত পৰিছে যিহেতু ৰাজ্যৰ ক্ৰিকেট ইতিহাসৰ 77 বছৰীয়া প্ৰতীক্ষাৰ অৱশেষ টীম ইণ্ডিয়াত স্থান পাইছে অসম সন্তান ৰিয়ান পৰাগে বিচিচিয়াই ঘোষণা কৰা জিম্বাবৱে টুৰৰ ভাৰতীয় স্কোৱাডৰ তালিকাত প্ৰথমবাৰলৈ অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী ক্ৰিকেটাৰ হিচাপে স্থান লাভ কৰিছে ৰিয়ানে নীলা জাৰ্চিত দেখা পাব ভাৰতীয় মূল দলত স্থান পোৱা অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী খেলুৱৈ ৰিয়ান পৰাগ উৎফুল্লিত দেশবাসী গৌৰৱান্বিত পিতৃ মাতৃ এটা সপোনে যেন পূৰ্ণতা পালে সপোন মানে এয়া ব্যক্তিবিশেষৰ সপোন নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ জনতাই দেখি অহা এটি দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপান্তৰিত হ'ল আগন্তুক জিম্বাবৱে ভ্ৰমণত স্থান পালে অসম সন্তান ৰিয়ান পৰাগে 5খনীয়া টি টুৱেণ্টি শৃংখলাত ভাৰতীয় দলৰ অন্যতম যোদ্ধা হিচাপে থিয় দিব ৰিয়ান পৰাগে বৰ্তমান নাগপুৰত অনুশীলনত ব্যস্ত ৰিয়ান পৰাগ উল্লেখযোগ্য যে এই যাত্ৰা নাছিল সহজ আই পি এলৰ দুৰ্দান্ত প্ৰদৰ্শনে সকলোৰে সন্মুখলৈ আনিলে ৰিয়ান পৰাগক এইবাৰৰ আই পি এলৰ তৃতীয় হাই স্কোৰাৰ হ'ল ৰিয়ান পৰাগ ৰিয়ানৰ নামত লিপিবদ্ধ হ'ল 4টা অৰ্ধশতক ৰাজস্থান ৰয়েলছ দলৰ টপ স্কোৰাৰৰ সন্মানো লাভ কৰিলে ৰিয়ান পৰাগে কেৱল সেয়াই নহয় 17 বছৰ বয়সতে আই পি এলত সৰ্বকনিষ্ঠ খেলুৱৈৰূপে অৰ্ধশতকৰ অভিলেখ ৰচিছিল ৰিয়ানে 2017 চনৰ পৰা বৰ্তমানলৈকে অসম দলৰ সদস্য ৰিয়ান টি টুৱেণ্টিত সৰ্বাধিক ৰাণ অপৰাজিত 84 টি টুৱেণ্টিত মুঠ উইকেট 41টা প্ৰথম শ্ৰেণীৰ ক্ৰিকেটত ৰিয়ানৰ সৰ্বোচ্চ ৰাণ 155 আনহাতে 2018 চনৰ আই চি চি অনূৰ্ধ 19 ক্ৰিকেট বিশ্বকাপৰ অন্যতম যোদ্ধা আছিল ৰিয়ান পৰাগ সৰুৰে পৰা ক্ৰীড়াৰ এক পৰিৱেশত ৰিয়ানক ডাঙৰ দীঘল কৰা পিতৃ মাতৃ আজি গৌৰৱান্বিত অলৰাউণ্ডাৰ ৰিয়ানলৈ আমাৰ ফালৰ পৰাও আগন্তুক দিনৰ বাবে অযুত শুভেচ্ছা Sports Desk, News 18, Ahom Northeast. বিচিচিয়াই ঘোষণা কৰা জিম্বাবৱে টুৰৰ ভাৰতীয় দলটোত আছে শুভমন গিল অধিনায়ক হিচাপে শুভমন গিল যশস্বী জয়সৱাল ঋতুৰাজ গায়কোৱাড অভিষেক শৰ্মা ৰিংকু সিং সঞ্জু ছেমছন লগতে ধ্ৰুৱ জুৰেল নীতিশ ৰেড্ডি ৰিয়ান পৰাগ ৱাশ্বিংটন সুন্দৰ আছে ৰবি বিষ্ণয় আছে আৱেশ খান আছে খলিল আহমেদ মুকেশ কুমাৰ তুষাৰ দেশপাণ্ডে শুভমন গিল অধিনায়ক যশস্বী জয়সৱাল ঋতুৰাজ গায়কোৱাড তাৰপিছতে অভিষেক শৰ্মা ৰিংকু সিং সঞ্জু ছেমছন ধ্ৰুৱ জুৰেল নীতিশ ৰেড্ডি লগতে ৰিয়ান পৰাগ ৱাশ্বিংটন সুন্দৰ আৱেশ খান আছে আৰু এইফালে খলিল আহমেদ মুকেশ কুমাৰ তুষাৰ দেশপাণ্ডে আন কিছু খবৰ মাজলৈ ওদালগুৰি ৰৌতা পথত এক ভয়ংকৰ পথ দুৰ্ঘটনা পথত ৰৈ থকা ডাম্পাৰত খুন্দা মাৰিলে তীব্ৰবেগী বাইকে দুৰ্ঘটনাটোত থিতাতে দুই বাইক আৰোহীৰ মৃত্যু ঘটিছে ৰৌতা অভিমুখী আছিল দুই বাইক আৰোহী দৈফাৰ্ম ৰেলগেটৰ সমীপতে এই শিহৰণকাৰী দুৰ্ঘটনা আকৌ দুৰ্নীতিগ্ৰস্ত লাটমণ্ডল গ্ৰেপ্তাৰ হৈছে হোজাইত এইবাৰ দুৰ্নীতিগ্ৰস্ত লাটমণ্ডলক গ্ৰেপ্তাৰ কৰা হৈছে ডিব্ৰুগড় আৰক্ষীৰ জালত পৰিছে লাটমণ্ডল মুক্তিয়াৰ হুছেইন এমাহ পূৰ্বে ডিব্ৰুগড়ৰ পৰা হোজাইলৈ বদলি হৈছিল মুক্তিয়াৰ ডিব্ৰুগড়ত মুক্তিয়াৰে কৰিছিল চৰকাৰী ভূমিৰ জালিয়াতি হোজাইত ডিব্ৰুগড় আৰক্ষীয়ে অভিযান চলাইছিলে বৰদলৈ কলনীৰ ভাড়াঘৰৰ পৰা মুক্তিয়াৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত লাটমণ্ডল মুক্তিয়াৰৰ ঘৰ হৈছে ধিঙত বহু খেলিমেলি কৰাৰ তেওঁৰ বিৰুদ্ধে আছে অভিযোগ আৰু
রাজ্যত পুনৰ ঘোষ লৈ জালত পৰিছে চৰকাৰী বিষয়া ঘোষ লৈ হাতে লুটে আকৌ গ্ৰেপ্তাৰ হৈছে এবাৰ চৰকাৰী বিষয়াজন এবাৰ শিশু উন্নয়ন প্ৰকল্প বিষয়া গ্ৰেপ্তাৰ হৈছে প্ৰকল্প বিষয়া অনুপমা গোহাঁইক গ্ৰেপ্তাৰ কৰিছে চিএম ভিজিলেন্সে তিনিচুকীয়াৰ মাকুম হাবজান উন্নয়ন খণ্ডৰ শিশু উন্নয়ন প্ৰকল্পৰ কাৰ্যালয়ত অভিযান চলাইছিল চিএম ভিজিলেন্সে প্ৰকল্প বিষয়া অনুপমা গোহাঁইয়ে উৎকোচ লোৱাৰ অভিযোগতেই চলাইছিল অভিযান অংগনবাড়ী কেন্দ্ৰৰ ভাড়াঘৰত ক্ষমা কৰিব ঘৰ ভাড়া মুকলি কৰি দিয়াৰ নামত তাত অংগনবাড়ী কৰ্মীৰ পৰা 7,000 টকা লৈছিল আৰু হাতেলুটে ধৰা পৰিছে গ্ৰেপ্তাৰৰ পিছতে অনুপমা গোহাঁইৰ বাহনতো তালাচী চলাইছিলে চিএম ভিজিলেন্সে বাহনত লগতে আন আন ঠাইতো চিএম ভিজিলেন্সৰ তালাচী এবাৰ ছাত্ৰ সন্থাৰ ওখত পৰিল যমুনামুখৰ বিধায়ক সিৰাজউদ্দিন আজমল বিন্নাকান্দি সমষ্টিৰ কপাহবাৰীৰ পথ পৰিদৰ্শন কৰিবলৈ গৈছিল বিধায়ক সিৰাজউদ্দিন আজমল তেনে সময়তে একাংশ ছাত্ৰই দুমাহৰ ভিতৰত জৰাজীৰ্ণ পথ নিৰ্মাণ নহ'লে আগন্তুক নিৰ্বাচনৰ সময়ত বিধায়কক নিষিদ্ধ কৰিব বুলি কোৱাক লৈ সৃষ্টি হ'ল বাক বিতণ্ডাৰ ছাত্ৰ সংগঠনটোক দাদাগিৰি নচলিব বুলি উভতি ধৰিলে বিধায়কজনে আৰু তাৰ পিছতে এটা হুলস্থুলীয়া পৰিৱেশৰ সূচনা হোৱাত সেই স্থান ত্যাগ কৰিবলগীয়া হ'ল বিধায়ক সিৰাজউদ্দিন আজমলে আমার এটা স্পষ্ট কথা স্যার ছাত্রখন এটা স্পষ্ট কথা যদি এই রাস্তাটো মেরামতি নহয় হেৰি নহয় আমি কিন্তু আপোনাৰ নির্বাচনী প্রচার নিষিদ্ধ করি মোৰাজা অঞ্চল ছাত্রখনদার আপোনাৰ নির্বাচনী প্রচার নিষিদ্ধ করব এই কথা স্পষ্ট আপোনাক আমি আপোনাৰ কথা মতে আমি 2 মাহ সময় দিছো 2 মাহৰ ভিতৰত যদি রাস্তা ওপেন হেৰি নহয় আমি আপোনাক নিষিদ্ধ ঘোষণা করি স্পষ্ট কথা আপ অসমৰ সকলো কমিটি ভংগ কৰি দিয়া হৈছে ৰাজ্যিক আৰু জিলাকে ধৰি সকলোখিনি আপৰ যি কমিটি আছে সেয়া ভংগ কৰা হৈছে 2026ৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি আপৰ কমিটি ভংগ কৰা হৈছে দলটোক অধিক শক্তিশালী কৰাৰ বাবে ভংগ কৰা হৈছে সকলো কমিটি শীঘ্ৰে গঠন কৰা হ'ব আপৰ নতুন কমিটি গঠন কৰালৈকে দলৰ দায়িত্বত থাকিব ৰাজ্যিক সভাপতি আৰু ৰাজ্যিক সম্পাদক লগতে দায়িত্বত থাকিব কোষাধ্যক্ষ আৰু ভৱেন চৌধুৰী তেওঁ আহ্বায়ক হিচাপে লৈ ছজনীয়া এখন কাৰ্যকৰী কমিটি গঠন কৰা হৈছে রাজ্যত এটার পিছত আনটুক কিশোরী নিরুদ্দেশর ঘটনা সংঘটিত হয়ে আছে এইবার গুয়াহাটির পৰা নিখোঁজ হয়েছে তিনিগৰাকী কিশোরী ছাত্রী গুয়াহাটির নুনমাটির পৰা নিখোঁজ হয়েছে তিনি কিশোরী ছাত্রী শিলিগুড়ি থাকার সম্ভেদ আরক্ষী কিছু হয়তো লাভ করেছে সোমবারে বিদ্যালয় যাম বলে কই যে বিদ্যালয় ওলাই গল বিদ্যালয় যাওয়ার পিছরে পৰা নিরুদ্দেশ হয়ে আছিল এই তিনিগৰাকী ছাত্রী মানব সরবরাহকারীর কবলত পৰাৰ সন্দেহ করেছে আরক্ষী নুনমাটির পৰা এই ছাত্রী তিনিগৰাকীয়ে গুয়াহাটির পৰা রেলযোগে কলকাতালৈ রওনা হয়েছিল পরিয়ালের এজাহারের ভিত্তিতে আরক্ষী ঘটনা সন্দর্ভত গোচর রুজু করেছিল তদন্ত অব্যাহত রাখিছে ইতিমধ্যে তিনিগৰাকী ছাত্রী শিলিগুড়ি থাকার সম্ভেদ লাভ করেছে আরক্ষী শিলিগুড়ি আরক্ষীর সঙ্গে যোগাযোগ করে উদ্ধার অভিযান আরম্ভ করেছে আরক্ষী যেহেতু এনেকা ঘটনা গুয়াহাটির পূর্বে হয়েছে আন আন ঠাইর হয়ে আছে এইবার আন এক ঘটনা যত নুনমাটির তিনিগৰাকী কই কিশোরী ছাত্রীর নিরুদ্দেশ হয়েছে শিলিগুড়িত সম্ভেদ পাত এটা উদ্বিগ্ন হয়ে পড়েছে পরিয়াল কোনো মানব সরবরাহকারী চক্র হয়তো পড়ব পারে এই ছাত্রী তিনিগৰাকী সন্দেহ পরিয়ালের আশঙ্কা পরিয়ালের আরক্ষী তদন্ত আগবাই নিছে অজয় বর্মন আমার সঙ্গে আমার সাংবাদিক এই মুহূর্তে ফোনযোগে সংযুক্ত হয়েছে অজয় আপডেট কি আছে এই গোটে ঘটনা সন্দর্ভত কত সম্ভেদ লাভ করেছে আরক্ষী হয় নিশ্চয় গীতাশ্রী নুনমাটির যে সানশাইন পাবলিক স্কুল সেই সানশাইন পাবলিক স্কুল তিনিগৰাকী ছাত্রী
ক্রমে দুইনং শালবাড়ির মঞ্জিয়ারা পারবিন উত্তর জ্যোতি নগর আরফিন সুলতানা আর নুনমাটি পূর্ণ নগর অশ্লী রেখা বড়া এই তিনিগৰাকী ছাত্রীয়ে যাকালি স্কুললৈ বুলি ওলাই আহিছিল, তারপরে ঘরলৈ উভতি জনাইছিল, তারপর পরিয়ালক সন্দেহ হয়েছিল, বিভিন্ন স্থানত বিচার খোচার করেছিল, স্কুলত হোক বা বন্ধু বান্ধবীর সম্ভেদ পাওয়া নাছিল। তারপর নিশার বাবদ আরক্ষীর কাষে তিনটা পরিয়ালে পৃথক এজাহার দাখিল করেছিল, আর এজাহার ভিত্তিত আরক্ষীয়ে ক্ষিপ্রতার তদন্ত আরম্ভ করেছিল। আর তদন্ত আরম্ভ করে ছাত্রী তিনিগৰাকী জানিব পৰা মতে গুৱাহাটীৰ পৰা পল্টন বজাৰ ৰেল ষ্টেচনৰ পৰা ৰেলেৰে কলকাতালৈ ৰাওনা হৈছে বুলি জানিব পৰা গৈছে। তেওঁলোকৰ কমপ্লেট ইতিমধ্যে শিলিগুৰিত পাইছে আৰক্ষী, আৰু আৰক্ষীৰ এটা দল তেওঁলোকক উদ্ধাৰৰ বাবে ৰাওনা হৈছে আৰু আৰ পি এফৰ লগত যোগাযোগ চলিছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব, পোনপ্ৰথমবাৰৰ বাবে নুনমাটিৰ এনে ঘটনা সংঘটিত হোৱা নাই, আৰু স্কুলে ছাত্ৰী নিৰুদ্দেশৰ ঘটনা পোনপ্ৰথমবাৰৰ বাবে হোৱা নাই। যোৱা চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ 15 তাৰিখে অনুৰূপ ঘটনা সংঘটিত হৈছিল নুনমাটিতে। আপনি যে ইতিমধ্যে জানাইছে যে মানব দেহ সরবরাহকারী চক্রর লগত জড়িত আছিল নেকি বা কোনো লৈ গৈছিল নেকি, পূর্বতেও কিন্তু সেই ছাত্রী চারি তিনিগৰাকী যে মাধব দাসে গেঙর যে অন্ধ মাধব দাসে লৈ গৈছিল, সেয়া কিন্তু এতিয়ালৈকে সেই রহস্য কিন্তু সম্ভেদ সম্পূর্ণরূপে উলাব পৰা নাই আরক্ষীয়ে। তারপিছতে কিন্তু পুনৰবাৰ স্বাভাৱিকতে বৰ উদ্বিগ্নতাৰ বিষয় এটা, তিনিগৰাকী ছাত্ৰী একেলগে নিৰুদ্দেশ হৈছে, কলকাতাৰ অৱশ্যে তেওঁলোক ৰাওনা হৈছিলে, শিলিগুৰি থকাৰ সম্ভেদ কিছু আৰক্ষীয়ে লাভ কৰিছে, অভিযান আৰম্ভ কৰিছে। আৰু ইফালে মৰিয়নীৰ পৰা প্ৰায় এমাহ ধৰি সন্ধানহীন হৈ আছে দুগৰাকীকৈ ছাত্ৰী। মৰিয়নীৰ খৰিকটীয়া চাহ বাগিচাৰ 8 আৰু 12 বছৰীয়া দুই কণমানি ছাত্ৰী বিগত প্ৰায় এমাহ ধৰি সন্ধানহীন হৈ থকা ঘটনাটোৱে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। মাত্ৰ 8 বছৰীয়া আৰু 12 বছৰীয়া কণমানি দুগৰাকী বাগিচাখনৰ জংঘল বস্তিৰ 5 নম্বৰ লাইনৰ বেঞ্জামিন মুণ্ডাৰ 12 বছৰীয়া কন্যা আৰু পিত্ৰুছ মুণ্ডাৰ 8 বছৰীয়া কন্যা, এই দুয়োগৰাকী 29 মে'ৰ পৰা সন্ধানহীন হৈ আছে। পঞ্চম আৰু তৃতীয় শ্ৰেণীত অধ্যয়ন কৰি থকা ছাত্ৰী দুগৰাকী 29 মে'ৰ ঘৰৰ পৰা ফুৰিবলৈ ওলাই গৈছিল, কিন্তু আজি পৰ্যন্ত ছাত্ৰী দুগৰাকী ঘৰলৈ উভতি নাহিল। আজিলৈকে ছাত্ৰী দুগৰাকীৰ সন্ধান উলিওৱাত ব্যৰ্থ হৈছে মৰিয়নী আৰক্ষীয়ে। স্থানীয় ৰাইজৰ সন্দেহ যে ছাত্ৰী দুগৰাকী কোনো দুষ্ট চক্ৰৰ বা মানৱ সৰবৰাহকাৰী চক্ৰৰ কবলত পৰিছে। মন কৰিবলগীয়া বিষয়টো যে মৰিয়নী চাহ বাগিচাৰ অঞ্চলত শেহতীয়াকৈ কিন্তু শিশু অপহৰণৰ অপচেষ্টা চলোৱাৰ কেইবাটাও আচলতে তেনেকুৱা ঘটনাৰো অভিযোগ আছে, তাৰ মাজতে এই ঘটনাটোৱে আচলতে গোটেই অঞ্চলটোতে চাঞ্চল্য সৃষ্টি কৰি আছে। 29 তাৰিখতো আমিতো কামলৈ গুচি গৈছিলোঁ, 29 তাৰিখত মানে স্কুল ছুটি আছিলে, সেইটো কাৰণে মানে মোৰ ছোৱালীটো মোৰ চোতালত খেলি আছিলে। তো কি মন কি কথা সিহঁতক বুজা পোৱা নাই, মানে কৈছে যে মানুহ যে ঘৰৰ পৰা ওলাই গৈছে ছোৱালীৰ লগত, কিবা লৈ গৈছে নেকি সিহঁতি কাপোৰ কানি নিছে নেকি? কাপোৰ কানিতো মোৰ ছোৱালীটো লিয়া নাই, তো মোৰ ঘৰৰ ওচৰতে এটা ছোৱালী মানে মোৰ ডাঙৰ মানে দাদা ভাগৰ ছোৱালী এটা গৈছে, মানে তাৰ 12 বছৰ হৈছে, সি ওলাই গৈছে, মানে তাৰ লগতে মানে একেলগতে থাকে, একেলগতে খেলি থাকে, একেলগতে গৈছে। গ'ল এই ছাত্ৰী দুগৰাকী, এমাহ ধৰি নাই সন্ধান। এই মুহূৰ্ততে ৰিপৰ্ট আগবঢ়াইছো আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈ। মৰিয়নীৰ পৰা প্ৰায় এমাহ পূৰ্বে দুগৰাকীকৈ ছাত্ৰী ৰহস্যজনকভাৱে সন্ধানহীন হোৱা ঘটনাক লৈ তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে। খৰিকটীয়া চাহ বাগিচাৰ জংঘল লাইনৰ দুজনীকৈ ছাত্ৰী নিৰুদ্দেশ হৈছে। এই ঘটনাৰ আচলতে এমাহ প্ৰায় উকলিব হ'ল, কিন্তু এতিয়ালৈকে ছাত্ৰী দুগৰাকী উদ্ধাৰ নোহোৱাত অভিভাৱক আছে, তেওঁলোক চিন্তিত হৈ পৰিছে, আচলতে ক'লৈ গ'ল? এটা ভিতৰুৱা অতিকৈ অঞ্চল, চাহ বাগিচা অঞ্চল, ইয়াৰ পৰা দুজনীকৈ ছাত্ৰী ক'ত গ'ল আচলতে তাক লৈ এতিয়া খুব এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। মই আপোনাৰ কাষলৈ আহিছোঁ, আপোনাৰ ছোৱালী নাইকিয়া হ'ল, কোন তাৰিখে নাইকিয়া হৈছে? 29 তাৰিখত মানে স্কুল ছুটি আছিলে ন, সেইটো কাৰণে মানে ওলাই গৈছিলে। তো 29 তাৰিখত মানে আমিও কাম গুচি গ'লোঁ, মানে তো ক'লোঁ মই যে ঘৰত থাকিবি খেলি থাকে বুলি ক'লোঁ, আৰু আমিও কাম মানে দুয়ো মাইকী মতাৰ কামি গুচি গ'লোঁ, সেইটো কাৰণে আমিও গম পোৱা নাই। তো আহি 1টা বজাত আহি গম পালোঁ যে 2টা ছোৱালী ওলাই গ'ল। কোন কোন মানে আপোনাৰ ছোৱালী আৰু কোন গৈছে লগত? মোৰ এই ঘৰৰ ওচৰতে এটা ডাঙৰ মানে মোৰ ডাঙৰ চাৰু এই মাৰ্গাৰেট মুণ্ডা বুলি কয়, আৰু মানে ডাঙৰ কিমান বয়সৰ সেই যিজনী ছোৱালী? আপোনাৰ ছোৱালীৰ কিমান বয়স? মোৰ ছোৱালীটো 8 বছৰ হৈছে, 3 ক্লাছত পঢ়ে, আৰু সেইটো ছোৱালী 12 বছৰ চলি আছে, এই হতুতচনী পঢ়ে নি,
তো এই দুটা মানে মিলি কি কথা পাতিলে কি নাই আৰু ঘৰ পৰা ওলাই গৈছে এতিয়া তকলে পোৱা নাই আমি আৰু কি জনাইছে এতিয়া তকলে তো খবৰ তো একো পোৱাই নাই আমি খবৰ কৰি আৰু কি আপোনালোকে এজাহাৰ দিছে দিছো তাতো কৈছে যে এতিয়া তকলে খবৰ পোৱাই নাই তাতো থানাতো দিছো আর গোটে ভিডিপি সিডিপি গোটে দিছো আমি তো গোটে বিচারি আছো এতিয়া তকলে বিচারি আছো আর একটা কথা নহয় আপনাদের ছোৱালীজনী ঘর পৰা গৈছে তেওঁলোকে কি লগত কি কিনিছে বা কিবা কাপোৰ কানি পয়সা পাতি লৈ গৈছে নেকি না আমো ছোৱালীটো তো কাপোৰ কানি নিয়া নাই খালি এই ডাঙর ছোৱালীটো মানে কৈছে যে কাপোৰ লৈ গৈছে বুলি কৈছে বেগ এটা ধরেছে বলে কয়েছে আর 100 টাকা পয়সা লৈ গৈছে এইটুকুই কলে মানে আর কোনোবা দেখিছে বলে কয়েছে তেনেকুৱা কিবা কোনোবা কোবালে যোৱা বা দেখিছে নি কৈছিলে মানে দেখিছে বলে কৈছিলে তো কৈছে সবে কৈছে যে মানে ধন্দুরালি গৈছে বলে কৈছে তো হুদিব লাগিছিলে মই তেনেকুৱা হুদিলো মই তাক তো ই কৈছে যে মানে ধন্দুরালি গৈছে তো তার পিছত কৈছে যে কি মমা মাহি ঘৰত যাম এনেকুৱা কৈছে আপুনি ঘৰ সকলো যিবিলাক মিটি কুটুম আছিলে বা সম্পৰ্কীয় মানুহ আছে সবতে খবৰ কৰিলে সবকে তো ফোন করলো গধূলি তারপর মোৰ চিন্তা সোমাই গল যে কত নাই বলে কৈছে মানে সেইটো কাৰণে মই ব্যক্তি হৈ আৰু থানাত জনালো মানে শিৱসাগৰৰ দিশৌমুখত গড়ৰ আতংক দিশৌমুখৰ ৰামখাপীঠ দেৱালয় তেলিয়াডুঙাত জনাঞ্চলত পোৱাই দেখা গৈছে গড় পথাৰলৈ যোৱা খেতিয়কলৈ চোঁচা লৈছিল গড়টোৱে গড়ৰ মুক্ত বিচৰণত কিন্তু এতিয়া ৰাইজ আতংকিত হৈ আছে ইপিনে গড়টো জনাঞ্চলৰ পৰা সুৰক্ষিত স্থানলৈ খেদি পঠিওৱাৰ বাবে শূন্যলৈ গুলী চালনা কৰিছে বন কৰ্মীয়ে চেষ্টা কৰিছে যাতে সেই ঠাইৰ পৰা আঁতৰি যায় গড়টো আৰু পুনৰবাৰ জংঘললৈ উভতি যায় কিন্তু এই মুহূৰ্তত পথাৰলৈ যোৱা খেতিয়কৰ মাজত বা তাত অঞ্চলবাসীৰ মাজত কিন্তু বৰ এটা আতংকৰ পৰিৱেশে বিৰাজ কৰিছে খবরধারা অব্যাহত রাখিম সময়খিনিতে এটা বিরতিৰ দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে দিল্লী উচ্চ ন্যায়ালয়ৰ রায়ক প্রত্যাহ্বান জনায় উচ্চতম ন্যায়ালয়ৰ দ্বারস্থ হওয়ার আবেদনৰ যি বুধবাৰে সর্বোচ্চ ন্যায়ালয়খনে শুনানি গ্রহণ কৰিব সোমবাৰে হবলগীয়া শুনানি বুধবাৰলৈ পিছুৱাই উচ্চতম ন্যায়ালয়ে উচ্চ ন্যায়ালয়ৰ সিদ্ধান্তক অস্বাভাৱিক বুলি মন্তব্য কৰিছিল একে সময়তে উচ্চতম ন্যায়ালয়ে প্ৰকাশ কৰিলে যে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গোচৰৰ চূড়ান্ত ৰায় নিদিয়াকৈয়ে জামিনত অন্তৱৰ্তীকালীন স্থগিতাদেশ দিয়াৰ সিদ্ধান্ত অস্বাভাৱিক দিল্লীৰ সুৰা নীতি কেলেংকাৰীত জড়িতৰ অভিযোগত ইডিৰ হাতত গ্ৰেপ্তাৰ হৈ তিহাৰ জেলত কাৰাবাস খাটি থকা অৰবিন্দ কেজৰিৱালক শেহতীয়াকৈ দিল্লীৰ ৰাউজ এভিনিউ আদালতে জামিন দিছিল কিন্তু ইডিয়ে নিম্ন আদালতৰ ৰায়ক উচ্চ ন্যায়ালয়ত প্ৰত্যাহ্বান জনাইছিল সেই অনুসৰি দিল্লী উচ্চ ন্যায়ালয়ে নিম্ন আদালতখনৰ ৰায় স্থগিতাদেশ দিয়ে আৰু বিপৰীতে উচ্চ ন্যায়ালয়ৰ ৰায়ক কেজৰিৱালে উচ্চতম ন্যায়ালয়ত প্ৰত্যাহ্বান জনাই মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ জামিন আবেদনত উচ্চ ন্যায়ালয়ে স্থগিতাদেশ দিয়াক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানী মহাদেৱৰ আশীষ ল'লে কাশী বিশ্বনাথ মন্দিৰত মন্দিৰত সন্ধিয়া আৰতি গ্ৰহণ কৰিলে নীতা আম্বানীয়ে মহাদেৱক পুত্ৰ অনন্ত আম্বানীৰ বিয়াৰ নিমন্ত্ৰণৰ চিঠি দিলে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষাগৰাকীয়ে ৰাধিকা মাৰ্চেণ্টৰ সৈতে পুত্ৰ অনন্ত আম্বানীৰ আগন্তুক বিবাহৰ বাবে আদিপুৰুষ মহাদেৱৰ আশীৰ্বাদ ল'লে মাতৃ নীতা আম্বানীয়ে উল্লেখযোগ্য যে 12 জুলাইত মুম্বাইত ৰাধিকাৰে বিবাহ পাশত আবদ্ধ হ'ব অনন্ত আম্বানী अभी मैं बाबा के दर्शन करके आई हूँ
और आई एम फीलिंग वेरी ब्लेस्ड। जैसे आपको मालूम है हमारे हिंदू धर्म में सबसे पहले भगवान का आशीर्वाद लिया जाता है, तो आज मैंने मेरे बच्चे अनंत और राधिका का निमंत्रण पत्र लेकर आई हूँ बाबा के चरणों में अर्पित करने के लिए। बहुत खुशी का समय भी है, पर ये यहाँ मैं 10 साल के बाद आई हूँ और यहाँ का बदलाव और विकास देखकर मुझे बहुत खुशी हो रही है। ये कॉरिडोर जो काशी विश्वनाथ कॉरिडोर है और नमोघाट है और जो सोलर एनर्जी है यहाँ और स्वच्छता, ये सब देखकर बहुत खुशी हो रही है। हर हर महादेव। यहाँ तो मेरा बहुत काशी विश्वनाथ मंदिर में तो मैं दर्शन करने आई थी 10 साल पहले, बट मेरा कारीगरों के साथ बहुत सालों से रिश्ता है। मैं अभी इसके बाद गंगा माँ की आरती के बाद वहीं जा रही हूँ सब कारीगरों से मिलने। रिलायंस फाउंडेशन और स्वदेश के मीडियम से हम उन्हों लाइवलीहुड, रिस्पेक्ट और ग्लोबल रिकग्निशन देना चाहते हैं, तो उसमें मुझे बहुत आनंद आता है। शादी का कोई एक फंक्शन क्या बनारस से आप करने का प्लान करेंगी? हाँ, ज़रूर से मेरे बच्चे अनंत और राधिका के साथ मैं ज़रूर से आऊँगी यहाँ, एक बार शादी हो जाए उसके बाद। और बस मुझे तो ये माँ गंगा और भोलेनाथ बाबा अपने बच्चों पर और सभी भारतीयों पर उनका आशीर्वाद सदा रहे। और हर हर महादेव, हर हर महादेव। ইপিনে উত্তৰ প্ৰদেশৰ বৰাণসীত এখন চাটৰ দোকানত উপস্থিত হৈ চাটৰ সোৱাদো ললে, লগতে দোকানৰ মালিক তথা স্থানীয় লোকৰ সৈতে মত বিনিময় কৰিলে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানীয়ে। বৰাণসীত এটি কণমানীৰ সৈতেও মত বিনিময় কৰা দেখা গ'ল ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষাগৰাকী। ইপিনে কাশী বিশ্বনাথ মন্দিৰত গংগা আৰতি কৰিলে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষাগৰাকীয়ে। मैं 10 साल पहले आई थी और अभी यहाँ मेरा सौभाग्य है कि मैं यहाँ गंगा आरती के टाइम आई हूँ और इतना अच्छा लग रहा है, इतनी शांति लग रही है मन में, बहुत ही सुंदर, इतनी शक्ति है यहाँ और जो डिविनिटी में एक्सपीरियंस होता है दैट Only one person can experience.